ভদ্ৰ আইচ একাডেমীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি মাৰ্চ মাহৰ শেষৰ 10 দিনৰ কাৰেণ্ট এফেয়াৰ্ছ ডিছকাছ কৰিম। ৱেলকাম টু অল এন ইজি এণ্ড স্মাৰ্ট ৱে টু কভাৰ কাৰেণ্ট এফেয়াৰ্ছ। আমি ইয়াত ডিছকাছ কৰিম নেশ্যনেল লেভেল নিউজ, ষ্টেট লেভেল, নৰ্থ ইষ্ট প্লাছ ইণ্টাৰনেশ্যনেল লেভেলৰ নিউজ। আমাৰ প্ৰথমটো ইম্পৰ্টেণ্ট নিউজ হৈছে 6th Schedule, BTC এৰিয়াৰ যিটো নিৰ্বাচন সেইটো পিছুৱাই দিয়া হৈছে, সেইটো কাৰণে এইটো নিউজ আহিছে। আপোনালোকে জানিব লাগে যে 6th Schedule কি হয়। 6th Schedule অফ দ্য কনষ্টিটিউশ্যন ডিল উইথ ট্ৰাইবেল এৰিয়াজ ইন ফ'ৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেট, আছাম, মেঘালয়, ত্ৰিপুৰা এণ্ড মিজোৰাম। কেনেকৈ মনত ৰাখিব, যিসকল ৰাজ্য, যিকেইখন ৰাজ্যই বাংলাদেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰিছে, সেইসকল ৰাজ্যইহে 6th Schedule আছে। এইটো এটা মনত ৰখাৰ টেকনিক। কিয় এই প্ৰশ্নটো ইম্পৰ্টেণ্ট, মই পুৰণা চিভিল ছাৰ্ভিচৰ কুৱেশ্যন এটা দি দিছোঁ, তাত লিখা আছে 5th Schedule এণ্ড 6th Schedule ইন দ্য কনষ্টিটিউশ্যন আৰ মেড ইন অৰ্ডাৰ টু। তো ABCD অপশ্যন আছে, আপোনালোকে যদি চাই ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এ। আমি নেক্সট শ্লাইডলৈ আগবাঢ়িছোঁ। এগেইন 6th Schedule, GS 2 এণ্ড 6ত আহে এই গোটেই কনচেপ্টখিনি। গভৰ্ণৰ ইজ এম্পাৱাৰ্ড টু অৰ্গেনাইজ এণ্ড ৰিঅৰ্গেনাইজ অট'নমাছ ডিষ্ট্ৰিক্ট। এণ্ড ছেকেণ্ড ইম্পৰ্টেণ্ট কথাটো হ'ল অট'নমাছ ডিষ্ট্ৰিক্ট কনচেপ্টটো। এই কনচেপ্টটো আৰু সংবিধানৰ ক'তোৱেই নাই। অট'নমি এখন ডিষ্ট্ৰিক্টক ইমান দিয়া হয়, সেই কনচেপ্টটো আৰু ক'তো পোৱা নাযায়। সেইকাৰণে আপোনালোকে আৰু এটা ইম্পৰ্টেণ্ট কথা মনত ৰাখিব লাগে যে এই অট'নমাছ ডিষ্ট্ৰিক্টৰ যিটো বেলেঞ্চ শ্বীটটো সদায় কেগে পৰীক্ষা কৰে। কেগে নৰ্মেলি আপোনালোকে জানে যে কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰৰ বেলেঞ্চ শ্বীটটো পৰীক্ষা কৰে। একেধৰণে কেগে 6th Schedule এৰিয়াৰ যিটো অট'নমাছ ডিষ্ট্ৰিক্টৰ বেলেঞ্চ শ্বীট বা লেজিছলেশ্যনৰ যিটো বিল এণ্ড অল, সেইবোৰ কেগে অডিট কৰে। নৰ্মেলি অট'নমাছ ডিষ্ট্ৰিক্টৰ মেম্বাৰ ইলেকশ্যন হয়, আপোনালোকে জানে, মেম্বাৰশ্বিপৰ কাৰণে নৰ্মেলি 30জন মেম্বাৰ থাকে। তাৰে 26জন আমাৰ যেনেকৈ নৰ্মেল ভোটিং হয়, ভোটিঙৰ দ্বাৰা হয়, আৰু 4জন গভৰ্ণৰে নমিনেট কৰে। কিন্তু আমাৰ পাৰ্টিকুলাৰ টপিকটো হ'ল BTAD বা BTR। ৰিচেণ্টলি বড়ো একৰ্ডৰ থ্ৰুৱেদি নামটো বদলাই দিয়া হৈছিলে, BTR, বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন কৰা হৈছে। তাত কিন্তু যিটো ছিটৰ সংখ্যা সেইটো নৰ্ম আনকেইখনতকৈ বেছি, মানে 46খন ছিট আছে, তাৰে 30খন ছিডিউল ট্ৰাইবৰ কাৰণে ৰিজাৰ্ভ আছে, 5খন নন ট্ৰাইবেল কমিউনিটি অফ ডেট ৰিজন, আৰু 5খন অ'পেন টু অল কমিউনিটি, এণ্ড 6 আৰ টু বি নমিনেটেড বাই গভৰ্ণৰ অফ আছাম ফ্ৰম দিছ ৰিজন। আমি আগবাঢ়িছোঁ নেক্সট শ্লাইডলৈ। এপিডেমিক ডিজিজ এক্ট অফ 1897, এইখন অনা হৈছিলে 1890 চনত বম্বেৰ প্ৰেচিডেঞ্চিত বিবনিক প্লেগ নামৰ এটা প্লেগৰ আউটব্ৰেক হৈছিলে, সেইটোক ৰিলেটেড কৰি অনা হৈছিলে। লেজিছলেশ্যনটো এতিয়াও আছে বৰ্তমান, এইটো টেম্পৰেৰী ইন নেচাৰ। ইয়াত 4টা ছেকশ্যন আছে অকল গোটেই লেজিছলেশ্যনটোত। প্ৰথম ছেকশ্যনটোৱে কয় যে গোটেই দেশৰ ভিতৰত কোনখন এৰিয়াত একখন লাগু হ'ব বা গোটেই ভাৰততে লাগু হ'ব নেকি। ছেকশ্যন 2ত কয় কোন মানে স্পেচিয়েল মেজাৰ ল'ব পাৰে এই পেণ্ডেমিক বা এপিডেমিকটো কণ্টেইন কৰিবলৈ। নিশ্চিত ৰূপত নৰ্মেলি আপোনালোকে দেখিব নিউজ পেপাৰত যে ষ্টেট গভৰ্ণমেণ্ট ইজ এম্পাৱাৰ্ড বুলি লিখা থাকে, কিন্তু ছেকশ্যন 2A ক্লিয়াৰলি লিখা আছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্ট ইজ অলছ' এম্পাৱাৰ্ড টু টেক স্পেচিয়েল মেজাৰ। চ' যদি প্ৰশ্ন আহে আপোনালোকে লিখিব লাগিব চেণ্টাৰ এণ্ড ষ্টেট গভৰ্ণমেণ্ট বোথ কেন টেক স্পেচিয়েল মেজাৰ। 3নম্বৰটো হ'ল পেনাল্টি ফৰ ডিছঅবিডিয়েঞ্চ। ইয়াত কি কোৱা হৈছে, যদি গভৰ্ণমেণ্টে কিবা ৰুলছ এণ্ড ৰেগুলেশ্যন বনায় আৰু সাধাৰণ জনসাধাৰণে এইটো নেমানে, তেতিয়াহ'লে কি কি লিগেল প্ৰভিজন আছে। আৰু 4নম্বৰটো হ'ল লিগেল প্ৰটেকশ্যন টু ইমপ্লিমেণ্টিং অফিচাৰ, এণ্ড ইট ইজ ওৱান অফ দ্য মষ্ট ক্ৰিটিচাইজ ছেকশ্যন অফ দিছ এক্ট, বিকজ ইট গিভছ এনৰ্মাছ পাৱাৰ টু চিভিল ছাৰ্ভেণ্ট। আৰু ৰিচেণ্ট এমেণ্ডমেণ্ট অফ 2020, যদি আপোনালোকে দেখা পাইছিলে যে কৰোণা ভাইৰাছৰ সময়ত স্বাস্থ্যকৰ্মীসকলক যথেষ্ট আক্ৰমণৰ সন্মুখীন হৈছিলে, অসমত হোৱা নাই, বেলেগ ৰাজ্যত হৈছিলে, তাৰ কাৰণে এই এমেণ্ডমেণ্টটো আনিছে। ইয়াত কোৱা হৈছে যে যদি স্বাস্থ্যকৰ্মীৰ ওপৰত আপোনালোকে কিবা ধৰণৰ আক্ৰমণ কৰে তেতিয়াহ'লে 3 মাহৰ পৰা 5 বছৰ পৰ্যন্ত আপোনাৰ কাৰাদণ্ড হ'ব পাৰে, বা আপোনাৰ 50,000 পৰা 2,00,000 টকা পৰ্যন্ত ফাইন হ'ব পাৰে। বাওঁহাতে আমাৰ এটা কুৱেশ্যন আছে এই গোটেইটো ৰিলেটেড, আপোনালোকে ছল্ভ কৰিব পাৰে, উত্তৰটো কমেণ্ট ছেকশ্যনত পাম বুলি আশা ৰাখিলোঁ। আগবাঢ়িছোঁ নেক্সট শ্লাইডলৈ। ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট অফ 2005,
এই একখন অনা হৈছিলে বংগোপসাগৰত হোৱা চুনামি 2004 চন, তাৰপিছত অনা হৈছিলে একখন। ইয়াৰ লিগেল ইনষ্টিটিউচন ফ্ৰেমৱৰ্কটো অকণমান কঠিন বুজাত, আমি প্ৰথমতে সেইটো বুজিবলৈ চেষ্টা কৰোঁ। চেণ্ট্ৰেল গভৰ্ণমেণ্ট থাকে, ষ্টেট গভৰ্ণমেণ্ট থাকে আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, তিনি তৰপীয়া ছিষ্টেম এইটো। প্ৰথমতে আহোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালে, মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ হৈছে নডেল মিনিষ্ট্ৰী, তাৰে এটা চেল আছে ডিজাষ্টাৰ মেনেজমেণ্ট চেল। তাৰপিছত এক্সিকিউটিভ কমিটি এখন থাকে, নেশ্যনেল এক্সিকিউটিভ কমিটি, হেড কৰে আমাৰ হোম ছেক্ৰেটাৰী মহোদয়, এজন বিউৰোক্ৰেট হয়। তেনেধৰণে এপেক্স বডিটো হ'ল নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। কিয় এই বডিটো ইম্পৰ্টেণ্ট? কাৰণ দেশৰ প্ৰধানমন্ত্ৰীয়ে চেয়াৰপাৰ্চন হিচাপে এক্ট কৰে আৰু 9জন বেলেগ মেম্বাৰ থাকে। এতিয়া আমি আহিছোঁ ষ্টেটলৈ, ষ্টেটতো একেধৰণেই এছ ডি এম এ থাকে, ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, মুখ্যমন্ত্ৰী ইয়াৰ মুখ্য চেয়াৰপাৰ্চন হিচাপে থাকে। ঠিক তেনেধৰণে ষ্টেট এক্সিকিউটিভ থাকে, তাতে আপোনাৰ চিফ ছেক্ৰেটাৰী অফ ষ্টেট, তেখেতে হেড কৰে। আমি 3 নম্বৰ তৰপটোলৈ আহিছোঁ, তাক কয় ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন। ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন ইজ হেডেড বাই ডেপুটি কমিশ্যনাৰ বা ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট, যি বুলিয়ে কয় যোন ৰাজ্যত। পঞ্চায়ত আৰু মিউনিচিপালিটিসকলক, মিউনিচিপালিটিসমূহক আমি ইয়াত এংগেজ কৰা হয় আৰু এনেধৰণেই লিগেল আৰু ইনষ্টিটিউচন ফ্ৰেমৱৰ্কটো গঠন কৰা হৈছে। আচ্ছা, এতিয়া আমি এটা প্ৰশ্ন কৰিছোঁ যে ডিজাষ্টাৰ সদায় শুনি আছোঁ, এইটো কোনখন 7 চিডিউলৰ কোনখনত আছে? যে 7 চিডিউলৰ আপোনাৰ যে 3খন লিষ্ট আছে, ষ্টেট লিষ্ট, কনকাৰেণ্ট লিষ্ট বা ইউনিয়ন লিষ্ট, ক'ত আছে? নিশ্চিত ৰূপত এইটো আপোনাৰ এখনতো নাই স্পেচিয়েলি মেনশ্যন কৰা। সেইকাৰণে আমি জানো যে এটা কনচেপ্ট যে ৰেচিডিয়েৰী পাৱাৰ, ৰেচিডিয়েৰী পাৱাৰ অলৱেজ লাইজ উইথ ইউনিয়ন গভৰ্ণমেণ্ট। চ' ডিজাষ্টাৰ এজ এ ছাবজেক্ট লাইজ উইথ ইউনিয়ন গভৰ্ণমেণ্ট, বাট ইট ইজ নট মেনশ্যন ইন এনি অফ দ্য লিষ্ট। আই চি এম আৰ, নেক্সট ইম্পৰ্টেণ্ট টপিকটো হ'ল আই চি এম আৰ। সদায় নিউজত ওলাইছে আছে আই চি এম আৰ কি হয়নো, আমি তাকে চাম কিয় ইম্পৰ্টেণ্ট। কাষতে মই UPSCৰ প্ৰশ্ন এটা দি থোৱা আছে, তাত সোধা হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, যি বডিয়ে হওক গভ অফ ইণ্ডিয়াৰ নিউজত ৰিপিটেডলি ওলাই আছে, সেই বডিটো আমাৰ পৰীক্ষাৰ কাৰণে নিশ্চিত ৰূপত ইম্পৰ্টেণ্ট হয়। এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে পাৰিবনে চাওকচোন? প্ৰথমতে লিখা আছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইজ 5-মেম্বাৰ বডি, হয় জানো? নহয়, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইজ এ 3-মেম্বাৰ বডি, 1 ইজ চিফ ইলেকশ্যন কমিশ্যনাৰ আৰু 2জন ইলেকশ্যন কমিশ্যনাৰ থাকে। 2 নম্বৰটো আপোনালোকে দেখিয়ে গম পাইছে ভুল, হোম এফেয়াৰ্ছে নকৰে নিশ্চিত ৰূপত, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কৰে। চ' 1 আৰু 2 দুইটা ভুল, চ' শুদ্ধ উত্তৰটো 3। নেক্সট শ্লাইডখনলৈ আহিছোঁ, আই চি এম আৰ। আই চি এম আৰ কি বুলি ক'লে আপোনালোকে ক'ব লাগিব, ইট ইজ এ এপেক্স বডি ফৰ ফৰ্মুলেশ্যন এণ্ড প্ৰমোশ্যন অফ বায়'মেডিকেল ৰিচাৰ্চ। কোন মিনিষ্ট্ৰী আণ্ডাৰত আহে বুলি ক'লে, মিনিষ্ট্ৰী অফ হোম চৰি মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ। কেতিয়া আমি আই চি এম আৰ স্থাপন কৰিছিলোঁ? আই চি এম আৰ স্থাপনটো হৈছিলে ইণ্ডিপেণ্ডেন্সৰ আগতে, স্বাধীনতা লাভৰ আগতে হৈছিলে, ইণ্ডিয়ান ৰিচাৰ্চ ফাণ্ড এড এছ'চিয়েশ্যন নামত, আই আৰ এফ এ বুলি। তাৰপিছতে আমাৰ স্বাধীনতাৰ পিছত 1949 চনত এই বস্তু ডিটোকে ৰিডেজিগনেট কৰা হ'ল আই চি এম আৰ হিচাপে। গভৰ্ণিং বডি অফ দ্য কাউঞ্চিল ইজ প্ৰিচাইডেড অভাৰ বাই ইউনিয়ন হোম মিনিষ্টাৰ, এইটো কথা মনত ৰাখিব লাগিব। আৰু যদি আমি সোধোঁ আই চি এম আৰ কেনেকুৱা ধৰণৰ বডি, ইজ ইট এ কনষ্টিটিউশ্যন? ন'। ইজ ইট এ ষ্টেটুটৰী? ন'। ইট ইজ এ জাষ্ট এক্সিকিউটিভ বডি। এতিয়া আমি নেক্সট পইণ্টটোলৈ আহিছোঁ, আই চি এম আৰৰ 26খন ৰিজনেল ৰিচাৰ্চ চেণ্টাৰ আছে গোটেই ভাৰতবৰ্ষতে, আৰু অসমৰ ক্ষেত্ৰত মনত ৰাখিব লগা কথাটো হ'ল ডিব্ৰুগড়ত ৰিজনেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰ আছে, গোটেই অসমৰ কাৰণে ডিব্ৰুগড়ত আছে। নেক্সট শ্লাইডলৈ আমি আগবাঢ়িছোঁ, নিউজ পেপাৰত ওলাইছিলে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কৰ বিষয়ে। আমি নেশ্যনেল পাৰ্ক যিসমূহ বাতৰি কাকতত ওলায় কিয় ইম্পৰ্টেণ্ট, আমি পুৰণা চিভিল ছাৰ্ভিচৰ পৰীক্ষাৰ প্ৰশ্ন কাকত উঠাই দিলে গম পাওঁ। তাৰে 2টা প্ৰশ্ন আমি দি থৈছোঁ, আপোনালোকে চাওক। প্ৰথমটো হ'ল কৰ্বেট নেশ্যনেল পাৰ্ক, তাৰ মাজেদি যোৱা ৰিভাৰখনৰ নাম সুধিছে। কাজিৰঙা, তাৰ মাজেদি যোৱা ৰিভাৰখন সুধিছে। চাইলেণ্ট ভেলী, তাৰ মাজেদি যোৱা ৰিভাৰখনৰ নাম সুধিছে। এই ক্ষেত্ৰত মই আপোনালোকৰ পৰা উত্তৰটো কমেণ্ট ছেকশ্যনত বিচাৰিছোঁ। নেক্সট কুৱেশ্যনটো হ'ল, নেশ্যনেল পাৰ্ক লাইজ কমপ্লিটলি ইন দ্য টেম্পৰেট এলপাইন জ'ন, এইটো 2019 চনৰ UPSC কুৱেশ্যন, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ভেলী অফ ফ্লাৱাৰ নেশ্যনেল পাৰ্ক।
ইয়াৰ পৰা আপোনালোকে গম পাইছে নেশ্যনেল পাৰ্কসমূহৰ পৰা প্ৰশ্ন কি ধৰণে আহিব পাৰে। নেক্সট শ্লাইডলৈ আগবাঢ়িছোঁ। নেক্সট শ্লাইডত আমাৰ আছে ডিব্ৰু ছৈখোৱা নেশ্যনেল পাৰ্কৰ বিষয়ে। এই পাৰ্কখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হ'ল 1997 চনত, আৰু 1999 চনত নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছে। কিন্তু মনত ৰাখিব, এইখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ হয় যদিও ইউনেস্কোৰ মেন এণ্ড বায়'স্ফিয়াৰ ৰিজাৰ্ভৰ যিটো লিষ্ট আছে, 11খন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে গোটেই ভাৰতৰ, তাত কিন্তু এখন নাই। এখন জাষ্ট ভাৰত চৰকাৰে বা অসম গভৰ্ণমেণ্টে দিয়াৰ কাৰণে ভাৰত চৰকাৰে বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছে, কিন্তু মেপ লিষ্টত নাই। ইয়াৰ মাজেদি যোৱা নদী হিচাপে চাব গ'লে ব্ৰহ্মপুত্ৰ আছে, ব্ৰহ্মপুত্ৰ উত্তৰ ফালে আছে আৰু দক্ষিণৰ ফালে ডিব্ৰু নৈ আছে। আৰু ইয়াৰ যদি আপুনি ভেজিটেশ্যন চায় তেতিয়া গম পাব যে এভাৰগ্ৰীণ ফৰেষ্ট আছে, মইষ্ট মিক্সড ডেচিডুৱাছ ফৰেষ্ট আছে, গ্ৰাছলেণ্ডো আছে। গতিকে অকল এটা টাইপৰ হেৰি নাই, গোটেইকেইটা টাইপৰে ভেজিটেশ্যন আমি ইয়াত পাওঁ ডিব্ৰু ছৈখোৱাত। আৰু লাষ্ট কথাটো হ'ল যে হোৱাইট উইং উড ডাক, এই বিশেষ ধৰণৰ চৰাইটোৰ কাৰণে প্ৰথমতে কনজাৰ্ভেশ্যন এফৰ্ট লোৱা হৈছিলে ইয়াত। তাৰপিছতে ইয়াত আজিকালি বহুত ধৰণৰ জন্তু পোৱা যায়, আগতেও পোৱা গৈছিলে বাৰু, ৱাটাৰ বাফেলো, ব্লেক ব্ৰিষ্টেড পেৰট, বিল টাইগাৰো পোৱা যায়, কেপ লেংগুৰো পোৱা যায়। নেক্সট সৰু নিউজ এটা আছে, এটা স্পেচিছ ৱাইল্ড অৰেঞ্জ স্পেচিছ স্পটেড ইন ওৱান ডিষ্ট্ৰিক্ট অফ মণিপুৰ। চ' এইটো নিউজ ইম্পৰ্টেণ্ট হয় জানো, আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে, সেইকাৰণে মই কাষতে UPSCৰ এটা পুৰণা প্ৰশ্ন দিছোঁ। আন্দামান নিকোবৰ আইলেণ্ডত মুছা পৰমজিতা নামৰ এটা বানানা প্লেন পোৱা গৈছিলে। তো সেই বছৰ নেক্সট বছৰে UPSC আকৌ প্ৰশ্নটো সুধিলে যে এটা বিশেষ ধৰণৰ বানানা প্লেন পোৱা গৈছে কোনখন ৰাজ্য বা কোনখন কোনটো এৰিয়াত। তো শুদ্ধ উত্তৰটো আছিলে আন্দামান আইলেণ্ড। ঠিক এনেধৰণে যদি আপোনালোকে সোধে ৱাইল্ড অৰেঞ্জ স্পেচিছ স্পটেড ইন হুইচ ষ্টেট অফ ইণ্ডিয়া, তেওঁ উত্তৰ হ'ব মণিপুৰ। নেক্সট শ্লাইডখনলৈ আগবাঢ়িছোঁ। ইয়াত ট্ৰেণ্ডছ বুলি লিখা আছে আৰু 3খন ফটো দেখা পাইছে, আসাম ট্ৰিবিউনৰ পৰা উঠোৱা গোটেইকেইখন ফটো। ইয়াত আছে ট্ৰেড ইন চাৰ্ভিচ ফটো এখন আছে, বাচমতি ৰাইজৰ এক্সপৰ্টৰ কথা আছে, ইম্পৰ্ট অফ ভেজিটেবলৰ। আপোনালোকৰ ফটোকেইখন দেখি লাগিছে যে কিবোৰ ইম্পৰ্টেণ্ট হয় জানো পৰীক্ষাৰ কাৰণে। আপোনালোকক মই নেক্সট শ্লাইডত দেখাম যে কিমান ইম্পৰ্টেণ্ট। আপোনালোকে জাষ্ট মনত ৰাখক বাচমতিৰ ক্ষেত্ৰত আমাৰ ট্ৰেণ্ডটো চাওক, 14-15ত বেছি আছিলে, 15-16ত কমি গ'ল, তাৰপিছত আকৌ 17-18 বাঢ়িছে, 18-19ত আকৌ বাঢ়িছে। আকৌ আপুনি যদি ভেজিটেবল অইলৰ ইম্পৰ্টটো চায় তেতিয়াহ'লে কনষ্টেণ্টলি বাঢ়ি যোৱাও নাই, কনষ্টেণ্টলি ডিক্ৰিজ হোৱা নাই, ফ্লাকচুৱেশ্যন কৰি আছে। আৰু ট্ৰেড ইন চাৰ্ভিচৰ ক্ষেত্ৰত যদি আপুনি চায় ফটোখন, এটা ভাল মন কৰিবলগীয়া কথাটো হ'ল যে এক্সপৰ্টটো সদায় বেছি দেখিছে ইম্পৰ্টতকৈ, কিন্তু সদায় ভেলুকেইটা ফিক্স হৈ থকা নাই। এইবোৰ জাষ্ট ট্ৰেণ্ডটো মনত ৰাখিব লাগে, কিয় ইম্পৰ্টেণ্ট মই নেক্সট শ্লাইডত কৈছোঁ। 2019 চনৰ UPSC পৰীক্ষাৰ প্ৰশ্ন এইটো, এমং দ্য এগ্ৰিকালচাৰেল কমোডিটিজ ইম্পৰ্টেণ্ট বাই ইণ্ডিয়া হুইচ ওৱান ইজ ফলোয়িং দ্য লাৰ্জেষ্ট অৰ হায়েষ্ট ইন টাৰ্মছ অফ ভেলু লাষ্ট 5 ইয়াৰ্ছ। ইয়াৰ শুদ্ধ উত্তৰটো আপুনি বাওঁফালে থকা ফিগাৰখিনি চালে গম পাব। এই ফিগাৰটো লোৱাইছে 2019-20 চনৰ ইকনমিক ছাৰ্ভেৰ পৰা। ইয়াত লিখা আছে টপ 5 এগ্ৰিকালচাৰেল এক্সপৰ্টছ আৰ বাচমতি চাউল, স্পাইচেছ, নন বাচমতি চাউল, কটন, অইল। 5টা এগ্ৰিকালচাৰেল ইম্পৰ্ট যিটো আমি আমদানি কৰোঁ সেইকেইটা হৈছে ভেজিটেবলছ অইল। দেখিলেনে আপোনালোকে প্ৰশ্নটো উত্তৰ পাই গ'ল ইয়াতে। নেক্সট হ'ল পালচেছ, ফ্ৰেছ ফ্ৰুট, কেচিঅ' এণ্ড স্পাইচেছ। আৰু মেজৰ এক্সপৰ্ট ডেষ্টিনেশ্যনছ আৰ USA, ছৌদি আৰবিয়া, ইৰাণ, নেপাল, বাংলাদেশ। গতিকে গম পালে আপোনালোকে কিমান ইম্পৰ্টেণ্ট ট্ৰেণ্ডটো মনত ৰখায়। নেক্সট টপিকটো হ'ল হাণ্টাৰ ভাইৰাছ। আপোনালোকে নিউজ পেপাৰত দেখিছে হাণ্টাৰ ভাইৰাছ কিলছে মেন ইন চাইনা। যেতিয়া গোটেই পৃথিৱীতে কৰোণা ভাইৰাছৰ লগত কৰোণা ভাইৰাছক লৈ হৈচৈ হৈ আছে, সেইটো মুহূৰ্ততে আপোনালোকে দেখিব আহিছে যে হাণ্টাৰ ভাইৰাছ নামৰ আন এটা ভাইৰাছ উৎপন্ন হৈছে চাইনাৰ পৰা। গতিকে এইটো কি আমি চাওঁ হওক, হাণ্টাৰ ভাইৰাছ এনেকুৱা এটা ভাইৰাছ যিটো ৰডেন্সৰ পৰা মানুহলৈ আহিব পাৰে যদি মানুহে তাক টাচ কৰে বা ওচৰলৈ আহে। চ' ইয়াক জুনটিক বুলি কয়। জুনটিক মানে হ'ল জীৱ জন্তুৰ পৰা মানুহলৈ ট্ৰেন্সমিশ্যন হোৱাটো। ছেকেণ্ড কথা, মানুহৰ পৰা মানুহলৈ ট্ৰেন্সমিশ্যন হৈছে বুলি আজিলৈকে কোনো প্ৰমাণ পোৱা যোৱা নাই, গতিকে ইমান চিন্তাৰ বিষয়ো নহয়। 3 নম্বৰ কথাটো হ'ল ইট ইজ এ নট নভেল, ইট ইজ নট নভেল মানে এইটো প্ৰথমবাৰ উৎপত্তি হোৱা নাই,
আগতেও হৈছে আৰু 1993 চনতে প্ৰথম আউটব্ৰেক হৈছিলে। এইখিনিয়ে জাষ্ট ইম্পৰ্টেণ্ট কথা হাণ্টাৰ ভাইৰাছৰ লগত ৰিলেটেড। নেক্সট শ্লাইডলৈ আগবাঢ়িছোঁ। WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, এইকেইদিন নিউজ পেপাৰত ওলাই আছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, প্ৰিলিমছৰ কাৰণেনো কি ইম্পৰ্টেণ্ট ইয়াৰ পৰা আমি ফিগাৰ আউট কৰি লওঁ। কেতিয়া স্থাপন কৰা হৈছিলে প্ৰথম কথা? 1948 চনত। এইটো ইউনাইটেড নেশ্যনৰ স্পেচিয়েল এজেঞ্চি হয়নে? হয়। হেডকোৱাৰ্টাৰ ক'ত আছে? জেনেভা। জেনেভা ক'ত? ছুইজাৰলেণ্ডত। কেইখন মেম্বাৰ হয়? 194খন দেশ ইয়াৰ মেম্বাৰ হয়। 7 এপ্ৰিল 1948 চনত ইয়াৰ স্থাপন কৰা হৈছিলে, গতিকে সেই দিনটোকে ৱৰ্ল্ড হেল্থ ডে হিচাপে আমি স্বীকৃতি প্ৰদান কৰিছোঁ। আৰু ইয়াৰ এখন ফ্লেগশ্বিপ পাব্লিকেশ্যন আছে, সেইখনৰ নামটো মনত ৰখাটো দৰকাৰ, ৱৰ্ল্ড হেল্থ ৰিপৰ্ট। আৰু UPSCত আপোনালোকে কেতিয়াবা বা APSC পৰীক্ষাত কেতিয়াবা আপোনালোকে দেখা পাইছে যে কিবা কনফাৰেন্সৰ নাম দিয়ে, তাৰপিছত সুধে যে এইটো কিহৰ লগত ৰিলেটেড। গতিকে এনেকুৱা এখন কনফাৰেন্স হ'ল আলমা আটা কনফাৰেন্স, হুইচ এম্ফাচাইজেছ অন প্ৰাইমেৰী হেল্থ কেয়াৰ, প্ৰিভেণ্টিভ এণ্ড কিউৰেটিভ এজ বেষ্ট এপ্ৰ'চ টু নেশ্যনেল হেল্থ পলিচি। গতিকে এই বস্তুটো মনত ৰাখিব, আলমা আটা ডিক্লেৰেশ্যন বা আলমা আটা কনফাৰেন্স কি হয়, এইখিনিয়ে প্ৰিলিমছৰ লগত ৰিলেটেড কথা। সুৰ আমি আগবাঢ়িছোঁ নেক্সট শ্লাইডলৈ। নেক্সট ফেষ্টিভেল, আমি আছাম ট্ৰিবিউনত এটা নিউজ দেখা পাইছোঁ যে নংমা পাবনা চেইৰবা ইন মণিপুৰ, গতিকে এইটো মণিপুৰৰ নিউ ইয়েৰ ফেষ্টিভেল হয়। আপোনালোকৰ মনত প্ৰশ্ন আহিছে চাগে যে ফেষ্টিভেল ৰাজ্যবোৰ আছে, এইবোৰ ইম্পৰ্টেণ্ট হয় জানো? নিশ্চিত ৰূপত ইম্পৰ্টেণ্ট। আপোনালোকে যদি পুৰণা চিভিল ছাৰ্ভিচ পৰীক্ষাৰ প্ৰশ্নকাকত উঠাই লয় তেতিয়াহ'লে দেখি পাব, তাৰে এটা মই তলত দি দিছোঁ আপোনালোকৰ কাৰণে। চাবচাৰকোট ফেষ্টিভেল হয় মিজোৰামৰ লগত ৰিলেটেড, ছেকেণ্ডটো নিশ্চিত ৰূপত মণিপুৰৰ লগত ৰিলেটেড, আৰু তৃতীয়টো থাংটা ডেন্স ক'ৰ লগত ৰিলেটেড? এইটো আকৌ মণিপুৰৰ লগতে ৰিলেটেড, চ' ছিকিমটো ভুল উত্তৰ। গতিকে 3 নম্বৰটো এলিমিনেট কৰি দিয়ক, 1 আৰু 2, ডেট ইজ B টো শুদ্ধ উত্তৰ। আমি যদি আন কেইটামান ফেষ্টিভেল চাব যাওঁ, লাই হৰুবা ইজ এ ইম্পৰ্টেণ্ট হাৰ্ভেষ্ট ফেষ্টিভেল, কুট ফেষ্টিভেল ইজ অলছ' ফেমাছ দেয়াৰ, আৰু বাকী চাইৰবা ফেষ্টিভেল নিউ ইয়েৰ চেলিব্ৰেট কৰে, আপোনাক কৈছোঁৱেই। মণিপুৰ চাংগাই ফেষ্টিভেল, চাংগাই ডি ইয়েৰ আছে, আপোনালোকে তাৰ লগত ৰিলেটেড কৰিব পাৰে। চুম্ফা ফেষ্টিভেল, চকৌবা ফেষ্টিভেল, এইসমূহ এবাৰ চাইট হ'ব আপোনালোকে, যাতে আপোনাৰ কনচিয়াছ মাইণ্ডে পৰীক্ষাত ষ্টিক কৰে। নেক্সট শ্লাইডত RRB, RRBটো হ'ল ৰিজনেল ৰুৰেল বেংক, GS3 কাৰণে ইম্পৰ্টেণ্ট। আপোনালোকৰ মনত প্ৰশ্ন আহিছে যে এনেধৰণে সকলো বেংক মনত ৰখা দৰকাৰ জানো? নিশ্চিত ৰূপত দৰকাৰ। কাষতে মই চিভিল ছাৰ্ভিচৰ পুৰণা পেপাৰৰ পৰা এটা প্ৰশ্ন উলিয়াই দিছোঁ, আপোনালোকে ছল্ভ কৰি ইয়াৰ এনচাৰটো কমেণ্ট ছেকশ্যনত দিব বুলি আশা ৰাখিলোঁ। আপোনালোকক এনেকৈ প্ৰেক্টিচ কৰিব দিছোঁ যাতে আপোনালোকে নিজেও অলপ ৰিচাৰ্চ কৰে, ব্ৰেইনষ্টৰ্মিং কৰে, তেতিয়াহে আপোনালোকৰ প্ৰফিট হ'ব। আমি নেক্সট শ্লাইডলৈ আহিছোঁ। নেক্সট শ্লাইডত RRB কি হয় আমি বুজাই থৈছোঁ। RRB হ'ল ৰিজনেল ৰুৰেল বেংক, আগতে কৈছোঁ। এইটো গঠন কৰা হৈছিলে ৰিজনেল ৰুৰেল বেংক এক্ট অফ 1976ৰ দ্বাৰা। এই বেংকবোৰ চিডিউল কমাৰ্চিয়েল বেংকৰ নিচিনাই হয় আৰু জইণ্টলি অ'ন বাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট, 50% শ্বেয়াৰ থাকে, ৰেচপেক্টিভ ষ্টেট গভৰ্ণমেণ্টৰ 15% শ্বেয়াৰ থাকে, আৰু এটা স্পনচৰ বেংক থাকে সেই লোকেলিটিৰ, সেই বেংকৰ 35% শ্বেয়াৰ থাকে। আৰু মেইন কথাটো হ'ল এৰিয়া অফ অপাৰেশ্যন অফ RRB ইজ লিমিটেড টু এৰিয়া এজ নটিফাইড বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, নট গভৰ্ণমেণ্ট অফ ৰেচপেক্টিভ ষ্টেট, কনভাৰিং ওৱান অৰ মোৰ ডিষ্ট্ৰিক্ট ইন ডেট ষ্টেট অৰ ইন ডেট পাৰ্টিকুলাৰ ষ্টেট। এইটো ইম্পৰ্টেণ্ট প্ৰিলিমছৰ কাৰণে। আমি আগবাঢ়িছোঁ অন্য এটা কাৰেণ্ট এফেয়াৰ্ছলৈকে। নেক্সট এটা সৰু নিউজ আছে PPE কিট। PPE কিট আমি শুনি আছোঁ সদায়, এইটো কি হয়নো? এইটো ফুল ফৰ্মটো হ'ল পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট কনচিষ্ট অফ গগলছ, ফেচ শ্বিল্ড, মাস্ক, হেড কভাৰ, গ্ল'ভছ, শ্বু কভাৰ এণ্ড অভাৰঅল ফুল বডি প্ৰটেকশ্যন। এই কথাটো ইম্পৰ্টেণ্ট এইকাৰণেই হয় কাৰণ কেইদিনমান আগতে 21 মে তাৰিখে ইণ্ডিয়া বিশ্বৰ ভিতৰত দ্বিতীয় বৃহৎ PPE কিট বনোৱা দেশ হিচাপে পৰিগণিত হৈছে। সেইকাৰণে এই গোটেই টপিকটো ইম্পৰ্টেণ্ট। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে PM CARES ফাণ্ড। PM CARES ফাণ্ড কি হয়? ফুল নেমটো চিটিজেন্স এচিষ্টেন্স এণ্ড ৰিলিফ ইন এমাৰজেঞ্চি চিটুৱেশ্যন ফাণ্ড।
এইটো এষ্টাব্লিছ কৰা হৈছে স্পেচিয়েলি কৰোণা ভাইৰাছৰ লগত মোকাবিলা কৰিবলৈ। ইয়াৰ চেয়াৰপাৰ্চন হিচাপে আছে প্ৰধানমন্ত্ৰী নিজে আৰু তিনিজন মেম্বাৰ, ফাইনেন্স মিনিষ্টাৰ, হোম মিনিষ্টাৰ আৰু ডিফেন্স মিনিষ্টাৰ। এই কথাটো মনত ৰাখিব, তিনিজন মেম্বাৰ আৰু এজন চেয়াৰমেন। কিয় এইটো একাউণ্ট খোলা হৈছে? এইটো এজ এ ট্ৰাষ্ট হিচাপে খোলা হৈছে আৰু কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি স্পেণ্ডিং যিটো কোম্পানীসকলে কৰিব লাগে, কোম্পানীজ এক্ট অফ 2013, কোম্পানীবোৰে সেই চি এছ আৰ ফাণ্ডিং এই পি এম কেয়াৰ ফাণ্ডত দিলেও স্পেণ্ড কৰা বুলি ধৰা হ'ব বুলি গভৰ্ণমেণ্টে ন'টিফিকেশ্যন কৰিছে। সেইকাৰণে ইম্পৰ্টেণ্ট আপোনালোকে চি এছ আৰ ফাণ্ড কি হয় জানিব লাগে। আপোনালোকে আৰু এটা কথা মনত ৰাখিব লাগে যে এনেকুৱা ধৰণৰ আগতে নেশ্যনেল ৰিলিফৰ কাৰণে একো ফাণ্ড নাছিলে নেকি? কিয় কি পি এম কেয়াৰ স্পেচিয়েলি বনোৱা হ'ল? নিশ্চিত ৰূপত আছিলে পি এমছ প্ৰাইম মিনিষ্টাৰ্ছ নেশ্যনেল ৰিলিফ ফাণ্ড বুলি এটা ফাণ্ড আছিলে, যিটো 1948 চনতে স্থাপন কৰা হৈছিলে তেতিয়াৰ প্ৰধানমন্ত্ৰীয়ে, টু এছিষ্ট ডিছপ্লেচ পাৰ্চন ফ্ৰম পাকিস্তান। এই গোটেই ফাণ্ডটো আকৌ ট্ৰাষ্ট হিচাপে, একেধৰণে পি এম কেয়াৰ্ছ ফাণ্ডো ট্ৰাষ্টেই হয়, ট্ৰাষ্ট হিচাপে গঠন কৰা হৈছে এক্সিকিউটিভ অৰ্ডাৰ থ্ৰুৱেদি। ইয়াৰ কোনো ষ্টেটুটৰী বেকিং নাই, মনত ৰাখিব এইটো কথা। আৰু দুইটা ফাণ্ডৰ ছিমিলাৰিটিয়ে, দুইটা ফাণ্ডে ছিমিলাৰে হয় অলমষ্ট। দুইটা ফাণ্ডে যদি আপোনালোকে কণ্ট্ৰিবিউট কৰে 100% ডিডাকশ্যন পাব টেক্সৰ পৰা, টেক্সেবল ইনকামৰ পৰা, আই টি এক্টৰ থ্ৰুৱেদি। ইনকাম টেক্স এক্ট আপোনালোকে জানে 1961 চনত লাগু হৈছিলে। নেক্সট কথাটো হ'ল যে তেতিয়াহ'লে কিয় পি এম কেয়াৰ ফাণ্ডটো স্থাপন কৰিলে? পি এম এন আৰ এফ অলৰেডি আছিলে যেতিয়া, তো উত্তৰটো এতিয়াও ক্লিয়াৰ নহয়। তথাপিও এইধৰণে কোৱা হৈছে গভৰ্ণমেণ্টৰ ফালৰ পৰা যে পি এম কেয়াৰ্ছ ফাণ্ড স্পেচিয়েলি ফৰ কৰোণা ভাইৰাছ, আৰু পি এম এন আৰ এফ বাকী প্ৰাকৃতিক দুৰ্যোগেই হওক বা কিবাই হওক তাত সহায় কৰিবলৈ, বা আন মেন মেড ডিজাষ্টাৰ যদি কিবা হয় তাৰ লগত হেল্প কৰিবলৈ আছিলে, তো সেইটো থাকি যাব আমাৰ হাতত বাফাৰ হিচাপে। নেক্সট শ্লাইডলৈ আহিছোঁ, চেৰা স্ক্ৰীণ। আপোনালোকে ফটো এখন দেখিব পাইছে চৰাইটোৰ, এইখন মই আসাম ট্ৰিবিউন নিউজ পেপাৰৰ পৰা লৈছোঁ। এই চৰাইটো কিয় ইম্পৰ্টেণ্ট? কাৰণ ই উত্তৰ প্ৰদেশৰ ষ্টেট বাৰ্ড হয়। ছেকেণ্ড কথা, চেৰা স্ক্ৰীণ ইজ দ্য টলেষ্ট ফ্লাইং বাৰ্ড ইন দ্য ৱৰ্ল্ড। তৃতীয় কথাটো হ'ল আই চি এনৰ ৰেড লিষ্টত ক'ত আছে, তো ভাল নাৰিকল ছেকশ্যনত আছে, আৰু ডব্লিউ পি এ 1972ৰ চিডিউল ফ'ৰ আণ্ডাৰত আছে, মানে লেছ প্ৰটেক্টেড। 1-2 আপোনালোকে জানে যে মোৰ প্ৰটেক্টেড। এনেধৰণৰ স্পেচিছ যিটো নিউজত আহে ইম্পৰ্টেণ্ট হয়নে নহয় এই কথা কোৱা টান যে প্ৰত্যেকটো স্পেচিছে তাত কিন্তু ইম্পৰ্টেণ্ট, কিন্তু আমি চিভিল ছাৰ্ভিচ পৰীক্ষা আনপ্ৰেডিক্টেবল হয় জানো, কেতিয়া কি প্ৰশ্ন আহে আমি ক'ব নোৱাৰোঁ, সেইকাৰণে প্ৰিপেয়াৰ হৈ থকাই ভাল। ইয়াৰ লগতে ৰিলেটেড আমি এটা প্ৰশ্ন আহিছিলে চিভিল ছাৰ্ভিচত, আমি চাই লওঁ আহকচোন। ইফ দেয়াৰ ইজ এ হিউজ ফল ইন দ্য পপুলেশ্যন অফ স্পেচিছ অফ বাটাৰফ্লাইজ, হোৱাট কুড বি ইটছ লাইকলি কনচিকুৱেঞ্চ? অপশ্যন আছে পলিনেশ্যন অফ চাম প্লেন কুড বি এডভাৰ্চলি এফেক্টেড, ডেফিনেটলি হ'ব। ছেকেণ্ডটো কি আছে, দেয়াৰ কুড বি এ ড্ৰাষ্টিক ইনক্ৰিজ ইন দ্য ফাংগেল ইনফেকশ্যন, কেনেকৈ হ'ব? কোনোবা বাটাৰফ্লাই নাইকিয়া হৈ গ'লে ফাংগেল ইনফেকশ্যন হ'ব পাৰে নেকি? তাকো ড্ৰাষ্টিক চেঞ্জ, 2 নম্বৰটো ভুল, গতিকে বি আৰু ডি অপশ্যন এলিমিনেট কৰি দিওঁ। 3 নম্বৰ থাকিলে দেয়াৰ কুড বি এ ফল ইন দ্য পপুলেশ্যন অফ চাম স্পেচিছ, ডেফিনেটলি এইটো শুদ্ধ হ'ব, গতিকে অপশ্যন চিটো শুদ্ধ হ'ব। নেক্সট শ্লাইডলৈ আহিছোঁ, ইয়াত এখন গ্ৰাফিক্স দেখিব পাব, দেখি পাইছে পটেটো, অনিয়ন আৰু টমেটোৰ প্ৰাইচৰ লগত কিবা ভলেটিলিটি দেখুওৱা হৈছে। ইয়াৰ পৰা আমি দুটা নিউজ বা দুটা ইম্পৰ্টেণ্ট টপিক ইনফাৰ কৰিব পাৰোঁ, এটা হ'ল অপাৰেশ্যন গ্ৰীণ, নেক্সটটো হ'ল ডব্লিউ পি আই বা হ'লচেল প্ৰাইচ ইনডেক্স। আমি চাওঁ আহক প্ৰথমতে হোৱাট ইজ অপাৰেশ্যন গ্ৰীণ। অপাৰেশ্যন গ্ৰীণ ছিক্স টু ষ্টেবিলাইজ দ্য ছাপ্লাই অফ টমেটো, অনিয়ন এণ্ড পটেটো ক্ৰপছ এণ্ড এনচিয়'ৰ ইটছ এভেইলেবিলিটি থ্ৰু আউট দ্য ইয়েৰ উইদাউট প্ৰাইচ ভলেটিলিটি। মিনিষ্ট্ৰী হ'ল নডেল মিনিষ্ট্ৰী, হ'ল মিনিষ্ট্ৰী অফ ফুড প্ৰচেছিং, আৰু নাফেড হ'ল ইয়াৰ নডেল এজেঞ্চি। আৰু এটা এইম আছে এই গোটেই স্কিমৰ, যে ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যনক প্ৰমোট কৰা, এগ্ৰি লজিষ্টিকক প্ৰমোট কৰা, প্ৰফেচনেল মেনেজমেণ্ট অফ এগ্ৰি প্ৰডিউচক প্ৰমোট কৰা। এই গোটেই স্কিমটো লঞ্চ কৰা হৈছে অপাৰেশ্যন ফ্লাডৰ লগত মিলাকে। অপাৰেশ্যন ফ্লাড আপোনালোকে জানে যে মিল্কৰ কাৰণে আছিলে। বৰ্তমান আত্মনিৰ্ভৰশীল ভাৰত বুলি কৰোণা ভাইৰাছৰ মাজতে এখন আঁচনি ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে, তাত
ইয়াৰ লগত এটা এমেণ্ডমেণ্ট যোগ কৰি দিছে যে টপ টু টোটেল, আগতে অকল তিনিটা কমোডিটি লোৱা হৈছিলে, এতিয়া প্ৰত্যেকটো ভেজিটেবলছকে এই অপাৰেশ্যন গ্ৰীণৰ আওতাত সামৰি লোৱা হ'ব। আত্মনিৰ্ভৰশীল ভাৰতৰ বিষয়ে আমি পিছৰ ভিডিঅ'ত দেখা পাম। নেক্সট শ্লাইডলৈ আহিছোঁ, WPI ভাৰ্চেছ CPI। প্ৰথমতে চাওঁ আহক, হোৱাট ইজ WPI বা হ'লচেল প্ৰাইচ ইনডেক্স। আপোনালোকে বুজি পায় যে হ'লচেলত বস্তু কিনিলে তাৰ প্ৰাইচৰ যিটো ভলেটিলিটি সেইটো ডিটাৰমাইন কৰে এই ইনডেক্সটোৱে। এই ইনডেক্সটো পাব্লিছ কৰে অফিচ অফ ইকনমিক এডভাইচাৰ, মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী। ইয়াৰ বেছ ইয়েৰ হৈছে 2011-12, আৰু ইম্পৰ্টেণ্ট কথা মনত ৰাখিব লগা হৈছে যে ই অকল গুডছক ইনক্লুড কৰে, ছাৰ্ভিচক ইনক্লুড নকৰে। নেক্সট কনচেপ্টটো হ'ল ইয়াৰ লগত ৰিলেটেড, কনজিউমাৰ প্ৰাইচ ইনডেক্স। ইয়াত গুডছ আৰু ছাৰ্ভিচ দুয়োটাকে লোৱা হয়, আৰু চাৰি টাইপৰ CPI ইনডেক্স আছে। CPI ফৰ ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰ, CPI ফৰ এগ্ৰিকালচাৰ লেবাৰ, CPI ফৰ ৰুৰেল লেবাৰ। আৰু এই তিনিওটা লেবাৰ ব্যুৰোৱে পাব্লিছ কৰে। আৰু নেক্সট CPI ইনডেক্সটো হ'ল CPI ফৰ ৰুৰেল, আৰ্বান এণ্ড কম্বাইন। এইটো চেণ্ট্ৰেল ষ্টেটিষ্টিকেল অফিচ আণ্ডাৰ মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্সে পাব্লিছ কৰে। বৰ্তমান এই অফিচটোৰ নাম ৰিনিউ কৰি কৰা হৈছে যে নেশ্যনেল ষ্টেটিষ্টিকেল অফিচ, আৰু ইয়াৰ বেছ ইয়েৰ হৈছে 2012। 2014 চনত এটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট হৈছিলে, আগতে RBI ইনফ্লেশ্যন টাৰ্গেট কৰোঁতে WPIক মেজাৰ হিচাপে লৈছিলে, কিন্তু 2014 চনৰ পৰা ই CPIক এজ এ কি ইনডেক্স ইউজ কৰে ইনফ্লেশ্যন টাৰ্গেটিঙত, এইটো কথা মনত ৰাখিব। আমি আগবাঢ়িছোঁ লাষ্ট শ্লাইডলৈকে। ইয়াত আকৌ এখন গ্ৰাফিক্স উঠাই লৈছোঁ অসম ট্ৰিবিউনৰ পৰা। ইয়াত চেনছেক্সৰ কথা কোৱা আছে। চেনছেক্স আৰু নিফটি আমি সদায় দেখি থাকোঁ নিউজ পেপাৰত। এতিয়া প্ৰশ্ন আহিছে মনত, হয়তো এইটো ইম্পৰ্টেণ্ট হয় নাই পৰীক্ষাৰ কাৰণে। নিশ্চিত ৰূপত UPSC CDS এক্সামিনেশ্যনত নিফটিৰ বিষয়ে সোধা হৈছিলে। চাওঁ আহকচোন প্ৰশ্নটো ইয়াতে আছে। নিফটি ইজ বেছড আপন 50 ফাৰ্মছ ইন ইণ্ডিয়া। নিশ্চিত শুদ্ধ উত্তৰ কেনেকৈ আপোনালোকে জানিব, নিফটিটো যদি আপুনি ভাঙি দিয়ে নেশ্যনেল 50, ছ' নিফটিৰ নামতে 50টা ফাৰ্ম সোমাই আছে। নেক্সটটো হ'ল নিফটি ইজ গভৰ্ণ এণ্ড ৰেগুলেটেড বাই RBI। নিশ্চিত ৰূপত শুদ্ধ নহয় এইটো, কিয়নো নিফটি ইজ ৰেগুলেটেড বাই নেশ্যনেল ষ্টক এক্সচেঞ্জ। আৰু 2 নম্বৰটো এলিমিনেট কৰি দিব। 3 নম্বৰ আছে, নিফটি ডাজেন ট্ৰেড ইন মিউচুৱেল ফাণ্ড, নিফটি ট্ৰেডছ উইথ মিউচুৱেল ফাণ্ড। গতিকে 1 নম্বৰটোৱে অকল ইয়াৰ শুদ্ধ উত্তৰ। এতিয়া আহিছোঁ চেনছেক্সৰ কাৰণে। চেনছেক্স ক'ত আছে বুলি লোকেশ্যনটো চাব গ'লে মুম্বাই মহাৰাষ্ট্ৰত আছে। চেনছেক্স কোনে উলিয়াই বুলি ক'লে আমি ক'ব লাগিব বম্বে ষ্টক এক্সচেঞ্জে। চেনছেক্সৰ ফুল নামটো হৈছে চেন্সিটিভ ইনডেক্স। তো চেন্সিটিভৰ পৰা চেন্স লৈছে আৰু ইনডেক্সৰ পৰা EX লৈছে চেনছেক্স। চেনছেক্স আৰু নিফটিৰ মাজত ডিফাৰেঞ্চ হ'ল, নিফটিত 50টা ফাৰ্ম লোৱা হয় কাউণ্ট কৰিবলৈ, কিন্তু চেনছেক্সত 30টা ৱেল এষ্টাব্লিছ আৰু ফাইনেন্সিয়েল চাউণ্ড কোম্পানীহে লোৱা হয়। এইটোৱে ডিফাৰেঞ্চ, আপোনালোকে প্ৰিলিমছৰ কাৰণে মনত ৰাখিব পাৰে। আজিলৈকে ইমানেই, ধন্যবাদ। আশা কৰোঁ আপোনালোকে নেক্সট ভিডিঅ'ত আৰু সঁহাৰি জনাব। ধন্যবাদ।